যোৱাকালি নতুন দিল্লীত অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ নেতৃত্বৰ সৈতে কেন্দ্ৰীয় নিৰ্বাচনী সমিতিৰ এখন গুৰুত্বপূৰ্ণ বৈঠক নতুন দিল্লীত অনুষ্ঠিত হৈ গ'ল আৰু বৈঠকৰ অন্তত অসমৰ যিগৰাকী তত্বাৱধায়ক কংগ্ৰেছৰ জিতেন্দ্ৰ সিঙে এটা কথা কৈছে যে ডিব্ৰুগড় লোকসভা সমষ্টি অসম জাতীয় পৰিষদৰ তেওঁলোকৰ যি মিত্ৰজোঁট তেওঁলোকক এৰি দিছে বুলি ইতিমধ্যে কৈছে আৰু ডিব্ৰুগড় লোকসভা সমষ্টিৰ এগৰাকী প্ৰাৰ্থিত্ব প্ৰত্যাশী কংগ্ৰেছ দলৰ ৰাজু চাহু তেওঁ নতুন দিল্লীত আহি বাহৰ পাতিছে আৰু এই মুহূৰ্তত ৰাজু চাহু মোৰ সৈতে আছে যোৱাকালি কেন্দ্ৰীয় নিৰ্বাচনী সমিতিৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ল আৰু আপুনিও নতুন দিল্লীত আছিল সেই সময়ত আৰু তাৰ পাছত জিতেন্দ্ৰ সিঙে এটা কথা সংবাদ মাধ্যমৰ আগত স্পষ্টকৈ কৈছে যে অসম জাতীয় পৰিষদক ডিব্ৰুগড় লোকসভা সমষ্টিৰ আসনখন এৰি দিছে সেই সম্পৰ্কে মই প্ৰথমে আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম মানে কালিয়ে এৰি দিছে বুলি কথা নাই আজি প্ৰায় দুমাহ আগৰ পৰা কোনো জিলা কংগ্ৰেছৰ বিষয়ববীয়া ব্লক কংগ্ৰেছৰ বিষয়ববীয়া মণ্ডল কংগ্ৰেছৰ বিষয়ববীয়া আমাৰ কেইবাগৰাকী ৰাজ্যিক কমিটীৰ বিষয়ববীয়া উপসভাপতি আমি দুজন আছোঁ কাৰো লগত কোনো আলোচনা নকৰে নকৰাকৈ আজি নামটোতো ওলাই আছে কালি কোনোবা এজন নেতাৰ মুখত আমাৰ জেনেৰেল ছেক্ৰেটেৰী ইনচাৰ্জৰ মুখত সেই কথাটো ওলাইছে গতিকে মই ভাবোঁ যে ষোল্লটা দলৰ লগত আমাৰ এলায়েঞ্চ আছিলে আৰু এই ষোল্লটা দলৰ ভিতৰত এতিয়া পোন্ধৰটা দলেই নাই পোন্ধৰটা দলেই নাই তেতিয়াহ'লে আমি ফ্ৰেণ্ডলি খেলোঁ আগন্তুক দিনবিলাকত দহটা সমষ্টি আমি বচাম এতিয়া আৰু যদি প্ৰাৰ্থিত্ব দিবই লগা আছে যদি দিবই লাগে লুইনজ্যোতি গগৈ হাতৰ ছিম্বুলত খেলক বা আমাৰ জ্যেষ্ঠ কংগ্ৰেছ আছে আমাৰ পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া আছে আমাৰ ৰাজকুমাৰ নীলনেত্ৰ নেগ ডাঙৰীয়া আছে দুৰ্গাভূমিজ ডাঙৰীয়া আছে মই আছো মোক লাগিলে নালাগে মোক লাগিলে নালাগে ইমান দিন চাৰ্ভিচ দিছোঁ দলটোক নিজৰ পকেটৰ পইচা খৰচ কৰি বিভিন্ন সভা সমিতি আমাৰ ব্লকবিলাকে কৰি আছে জিলাবিলাকে কৰি আছে আৰু তেখেতসকলে মোক ইয়ালৈ পঠোৱাৰ বাবেহে মই আহিছোঁ আৰু এতিয়ালৈকে যিহেতুকে ফাইনেল লিষ্টটো ঘোষণা হোৱা নাই গতিকে চি ই চিৰ যিসকল বিষয়ববীয়া আছে যিসকল আমাৰ হাইকামাণ্ড আছে তেওঁলোকক পুনৰ বিবেচনা কৰিবৰ বাবে মই অনুৰোধ জনাইছোঁ নহ'লে আমাৰ দহটা চিট কাৰণ যোৱাবাৰ মোৰ এক্সপেৰিয়েঞ্চ আছে দুহেজাৰ একৈশ চনত তিনিচুকীয়া বিধানসভা সমষ্টিটো কোনো কাৰণ নোহোৱাকে আৰ জে ডিৰ এটা বুথ নথকাকে জিলা নথকাকে ব্লক নথকাকে আৰ জে ডিক দি দিলে আর জেডিক দি দিয়ার ফল আমি কি যে আনকালে চল্লিশ হাজার ভোট কংগ্রেস দলে পাই আহিছিলে যিকোনো যান ঠিয় হলেই চল্লিশ হাজার ভোট পায় সে ফিক্স এটা ভোট কংগ্রেস দলের আছিলে কিন্তু এই যে আর দি দিলে আর ডিক দার পিছত আমি মাত্র বারো হাজার মান ভোটহে তো এতিয়া ত্ৰিশ হাজাৰ ভোট কোনে মানে ৰিকভাৰী কৰিব আমাৰ দলৰ কৰ্মীসকলে কৰিব লাগিব আৰু দলৰ কৰ্মীসকলক নোখোধাকে বা আলোচনা নকৰাকৈ এটা মিনিমাম সৈজন্যতাৰ খাতিৰত একবাৰ যদি আলোচনাও কৰিলেহেঁতেন তেতিয়াহ'লে নকলোহেঁতেন যে নাই ঠিক আছে এইটো এনেধৰণৰ হ'লে ভাল কথা গতিকে এতিয়া আমাৰ মূৰত এই ডাঙৰ কুঠাৰ এটা ইয়াত ভৰাই দিব মাথাত এটা ডাঙৰ কোঠাৰ ভৰাই দিব আৰু ক'ব কোঠাৰ কোনে ভৰাব আমার নেতৃবর্গ ভরাই দিব এই ডাঙর কুঠার এটা ইয়াত আর চুপচুপ মনে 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 থাক বলে কব তো আমার যখন ওয়ার্কার আছে সেই বিলাকর কথা তো আমি উপস্থাপন লাগিব আমি জানাইছো চিঠি দিফালে আমি আমার হাই কামান সকল সকলের মানে অনুরোধ জানাইছো আমার সি ইসি যখন সদস্য আছে বা সোনিয়া পৰা আদি করে আমার নেতৃবৃন্দক অনুরোধ জানাইছো দশটা সমষ্টি আমার বেয়া হয়ে যাব আৰু এনেধৰণৰ যদি আমি দলটোক শ্বেচ কৰি দিওঁ আৰু ষোল্লটা দলৰ ভিতৰত পোন্ধৰটা দলেই নাই আমি ফ্ৰেণ্ডলি খেলোঁ আমি দলটোক জীয়াই ৰাখিবৰ কাৰণে তেখেতসকলক চিন্তা কৰিবৰ বাবে মই অনুৰোধ জনাইছোঁ এতিয়া চৰুটোক সোধাই নাই এতিয়া ভাত কেনেকৈ সিজিব চৰু চৰুটোতো জানিব লাগিব ভাতটোতো চৰু তাত খৰি ভৰাব লাগিব তাৰ পিছতে ভাত ভাত সিজিব এতিয়া চৰু ক'বই নোৱাৰে কি হৈ আছে কি নাই কি কথা তাত ভাত পাতি দিছে গতিকে এইটো চৰম মানে দুৰ্ভাগ্যজনক কথা অনাগত দিনবিলাকক কংগ্ৰেছ দলটোত লাগিলে লুৱেনজ্যোতি গগৈকে দি দিয়ক হাতৰ ছিম্বুলত লাগিলে ঘাটোৱাৰকে দি দিয়ক লাগিলে দুৰ্গা ভূমিজক দি দিয়ক বা লাগিলে যিকোনো এজনকে দিয়ক কিন্তু হাত চিম্বুলত হাত চিম্বুলটো থকাটো আমি বিচাৰোঁ গতিকে যিহেতুকে এতিয়া ষোল্লটা দলৰ ভিতৰত পোন্ধৰটা দলৰ লগতে আমাৰ এলায়েঞ্চটো নাই এনেই ফ্ৰেণ্ডলি ফাইট দিব তো আমি এটা দলক আৰু লৈ পেলাই কেনেকৈ কি কৰিম যিটো দলৰ নিজে এটা ৱাৰ্ড মেম্বাৰ নাই ৱাৰ্ড মেম্বাৰ পৰ্যন্ত এটা নাই আৰু উঠি অহা নৱ প্ৰজন্মৰ এজন যুৱ নেতা তেখেত গতিকে এই কথাটো আমাৰ হাই কামাণ্ডে বিবেচনা কৰিব বুলি মই অনুৰোধ জনাইছোঁ যদি লুৰিণজ্যোতি গগৈ প্ৰাৰ্থী হয় ডিব্ৰুগড় লোকসভা সমষ্টিত বিৰোধী ঐক্য মঞ্চৰ আপোনালোকৰ কি ধৰণৰ প্ৰেক্ষাপট থাকিব ৰাজনৈতিক প্ৰেক্ষাপটটো কি ধৰণৰ হ'ব ডিব্ৰুগড় লোকসভা সমষ্টিত নাই এতিয়া মানে কি ক'ম আৰু মইতো নাহিলোহেঁতেন ইয়াত কিন্তু সেই যে আমাৰ ৱৰ্কাৰবিলাকে দিনে ৰাতিয়ে ফোন মাৰি আছে যে ছাৰ যাওক আপুনি দাদা যাওক আপুনি গৈ পেলাই এইখিনি কথা আমাৰ হাইকমাণ্ডক অৱগত কৰক হাত চিম্বলটো লাগে যোনেই নহ'লেও লাগে কাৰণেহে ইয়াত আমি আহিছোঁ আৰু মই আগতো কৈছোঁ যে ভোট ট্ৰাঞ্চফাৰ কৰাৰ ক্ষেত্ৰত অসুবিধা আছে জ্যেষ্ঠ কংগ্ৰেছ নেতা আমাৰ পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াও সেই কথাটো কৈছে গতিকে এতিয়া ঘাটোৱাৰ ছাৰৰ যদি কথাটো নুশুনে আমি যিবিলাক কথা কৈ আছোঁ সেইবিলাকত যদি নুশুনেতো এইটো ক'লে যাব আৰু বিজেপিয়ে যিটো ভুল কৰিলে ৰামেশ্বৰ তেলীৰ টিকেট কাটি বিজেপিয়ে যিটো ভুল কৰিলে সেই ভুল যাতে কংগ্ৰেছ দলে নকৰে এটা চেণ্টিমেণ্ট এটা গ্ৰ হৈছে আৰু চাহ বাগিচাবিলাকত বহুত ঢাক ঢোল বজাই আছে বিজেপি চৰকাৰে ইটো কৰিলো সিটো কৰিলো বহুত কাম কৰিলো কিবা কৰিলো প্ৰকৃতাৰ্থত মানুহখিনি কিন্তু কষ্টত আছে বহুত কষ্টত আছে এটা এটা বিষয় মই জানিব বিচাৰিছো যদি কংগ্ৰেছৰ কোনো প্ৰাৰ্থী বা আপুনি ইতিমধ্যে উল্লেখ কৰিছে চাহ জনজাতিৰ কোনো প্ৰাৰ্থী ডিব্ৰুগড়ত নহয় আপোনালোকৰ ষ্টেণ্ড যিহেতু আপোনালোক কংগ্ৰেছৰ লোকেল লিডাৰ্ছ তাত কংগ্ৰেছৰ জ্যেষ্ঠ নেতা আপোনালোক তাত আপোনালোকে নেতৃত্ব দি আহিছে ডিব্ৰুগড়ত কংগ্ৰেছ দলটোক আপোনালোকৰ কি ধৰণৰ ভূমিকা থাকিব এতিয়া দলৰ এজন নিষ্ঠাবান কৰ্মী হিচাপে আমাৰ থাকিব যোৱাবাৰ এক্সপিৰিয়েঞ্চটো আছে আমাৰ যোৱাবাৰ একৈছ চনৰ নিৰ্বাচনত আৰ জে ডিক যেতিয়া দিলে গালি পাৰিছে আমাক জাগাই জাগাই কি হেৰি কৰিবলৈ আহিছ গালি পাৰিছে আমি ভোট দিবলৈ কৈছোঁ তথাপি গালি পাৰিছে যে এইটো এই হল এইটো হাত আমি কত ভোট দিম কি কৰিম আমি কিন্তু কমি গল ভোটটো কমি গল গতিকে ভোট ট্রান্সফারের ক্ষেত্ৰত যথেষ্ট অসুবিধা আছে রুণজ্যোতি গগৈ যদি প্ৰাৰ্থী হয় ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা জয়ী হৈ অহাৰ যথেষ্ট অসুবিধা হব অসুবিধা আছে অসুবিধা আছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰাত